হেল্ল', মই পল্টন বজাৰ অতিথি লজত আছোঁ বৰ্তমান। মোৰ যোৱাকালি 3:30 বজাত নিগেটিভ আহিছিলে, পজিটিভ নিগেটিভ আহিছিলে মোৰ COVID-19 ৰিজাল্টত। আৰু এঘণ্টা মানে 7টামান বজাত মোক ফোন কৰি ক'লে মোৰ পজিটিভ। যি নহওক, মোৰ ৰিজাল্ট পজিটিভেই হওক বা নিগেটিভেই হওক, ৰিজাল্টটো এটাই হ'ব লাগে ন। তাৰপিছৰ পৰা এতিয়ালৈকে মোৰ কোনো খা খবৰ নাই। এতিয়া মই জ্বৰৰ মূৰৰ বিষত বহুত ভুগি আছোঁ। মই মোৰ অফিচত জনালোঁ, কোনো খা খবৰ নাই। যোনটো নাম্বাৰৰ পৰা মোক ফোন কৰিছিলে সেইটো নম্বৰত মই কল বেক কৰিছোঁ যে ছাৰ মোৰ গা বহুত বেয়া, মোক ইয়াৰ পৰা লৈ যাওক, কিন্তু নাই, কোনো ৰেচপণ্ড নাই। ক'লে যে ক'লে এইটো ডিউটি মোৰ কালি আছিলে, আজি নাই এইটো ডিউটি মোৰ, আপুনি বেলেগক ফোন কৰক। পিছত মই আমাৰ অফিচৰ GMCHৰ ডেপুটি ছুপাৰিণ্টেণ্ট অৰ্ণৱ শৰ্মাক ফোন কৰিলোঁ। অৰ্ণৱ শৰ্মা ছাৰে কৈছে মই চব গম পাওঁ বুলি কৈ পেলাই ফোনটো কাটিলে। তাৰপিছত মই ছাৰক মেছেজ দিছোঁ, ছাৰ মই আপোনাক কমপ্লেইনৰ কাৰণে ফোন কৰা নাছিলোঁ, ছাৰ মোৰ গা বহুত বেছি বেয়া লাগিছে, আপুনি ইয়াৰ পৰা মোক লৈ যোৱাৰ ব্যৱস্থা কৰি দিয়ক সোনকালে। কোনো একো উত্তৰ নোহোৱাৰ কাৰণে মই ছাৰৰ সঞ্জয় চৌধুৰী ছাৰক ফোন কৰিলোঁ। সঞ্জয় চৌধুৰী ছাৰেও কৈছে অ' তোমাৰ গাটো বেয়া নেকি, ঠিক তেনেকৈ কৈ পেলাই ফোনটো ৰাখিলে। পিছত ছাৰে যেনিবা কল বেক কৰিছে, কল বেক কৰি পেলাই কৈছে তুমি কোন লজত আছা। মই তেতিয়া ক'লোঁ যে ছাৰ মই অতিথি লজত আছোঁ, এতিয়া মই অকলশৰে এই ৰুমটোত থাকি মই কি কৰিম, আপোনালোকে নিজেই কওকচোন। মই ইমানবোৰ মানুহক মই কোৱাৰ পিছতো মোৰ প্ৰতি কোনো দায়িত্বশীল নাই। মই ইমান দিন ডিউটি কৰিলোঁ, 20 তাৰিখৰ পৰা 28 তাৰিখলৈকে, 28 তাৰিখে ডিউটি শেষ কৰি মোৰ 29 তাৰিখে মোক গধূলা 5টা 5:30 বজাত মোক অতিথি লজত থৈ গ'ল। তাৰপিছত আৰু বাকীখিনি একো খা খবৰ নাই, সিহঁতৰ এইখিনিতে দায়িত্ব শেষ। আশা কৰোঁ আপোনালোকে যেন মোক এটা কিবা সিদ্ধান্ত দিয়ে যেন মোক ইয়াৰ পৰা লৈ যায় অতি সোনকালে, কাৰণ মই বহুত বহুত অসুবিধা পৰি আছোঁ। আৰু মই ছাৰক কৈছিলোঁ ডিউটি দিওঁতে, ছাৰ মোৰ চিজাৰ আৰু এনজাইটি প্ৰব্লেম আছে, মোক ডিউটি নিদিয়াটোৱে ভাল হ'ব নেকি। ছুপাৰিণ্টেণ্ট ছাৰে কৈছে একো নহয়, তই ডিউটি কৰ, আমি আছোঁ, তই টেনশ্যন নল'বি। কিন্তু এতিয়াও এটাও খবৰ নাই কাৰো। প্লিজ প্লিজ আপোনালোকে মোক ইয়াৰ পৰা সোনকালে লৈ যাওক, মোৰ ঘৰত মোৰ ল'ৰাটো আৰু দেউতাক আছে, অকল মোৰ ল'ৰাটো সৰু হৈ আছে।